চাওঁতে চাওঁতে বাইদেউক আজি আন এখন ঘৰলৈ উলিয়াই পঠিয়াবৰ হ'ল। মনটো বহুত দুখ লাগিছে জানানে নিৰ্মালী, বাইদেৱে আৰু মায়ে মোৰ কাৰণে বহুখিনি কৰিলে। আজি যে এই মই ডাক্তৰ হৈ তোমাৰ হাজবেণ্ড হৈ আছো নহয়, এইখিনিত মোৰ বাইদেউ বহুতো বেছি অৰিহণা আছে। বাইদেৱে বহুত কষ্ট কৰিলে মোৰ বাবে, তাৰ লগতে সমানে মায়েও। আজি তাই আন এখন ঘৰলৈ পঠিয়াই দিবলৈ মোৰচোন ভয় লাগিছে, দুখ লাগিছে। কি হ'ব পাৰোঁ, তাই সুখী হ'ব পাৰিবনে নিৰ্মালী? হয় ঠিক আছে, মই বাইদেউৰ ওচৰৰ পৰা শুনচোন, কালি সেই জোৰোণৰ পিছত তাই যে অট্টখিনি কান্দিছিলে নে বাৰু মোক ধৰি ধৰি, সেইটো তাইৰ ওচৰৰ পৰা আহোঁগেচোন। তাই কি কৰি আছে এতিয়াতো? মানুহ আহিব এজন দুজনকৈ, তাৰপিছতে দৰা আহিব। নিৰ্মালী দিনটোৰ বেছিভাগ সময় ৰুমতে সোমাই থাকে, ভাইটিও আকৌ হস্পিটেল যাব লাগে, মায়ে অকলে অকলে কি কৰিব ঘৰখনত থাকি। ময়ে মাক হহুৱাই মেলি থাকোঁ, মই বিয়া হৈ গুচি যোৱাৰ পিছত মায়ে কেনেকৈ থাকিব? ৰদালি, অঁ মা কোৱা। দুখ বেজাৰ কৰি নাথাকিবি, সুখেৰে থাকিবি গৈ। গোপিনীসকল আহিলে তোক গা ধুৱাবলৈ, তাৰ অকণমান দেৰি পিছতে দৰা আহি পাব, সিয়ে হোম পুৰি তোক ৰাতিপুৱালৈ লোকৰ এখন ঘৰলৈ লৈ যাব। তই সুখেৰে থাকিবি, সকলোকে আপোন কৰি ল'ব পাৰিবি বুলি মোৰ বিশ্বাস আছে। মোৰ ৰদালি যলৈকৈ যায় ৰ'দৰ পোহৰ দিয়াৰ দৰে ৰ'দৰ ৰদালি হৈ থাকেগৈ, গতিকে মই সিমানো চিন্তা নকৰোঁ। কিন্তু এটা ভয় লাগি থাকে, তই সুখী হবি নে নাই? তই সুখী নে এই বিয়াত? কি যে কথাবোৰ কোৱা নহয় তুমি মা, মই সুখী নহ'লে বাৰু বিয়াৰ বাবে মান্তি হ'ম নেকি? শুনা মা, এইবোৰ কথা তুমি ইমানকৈ চিন্তা কৰি নাথাকিবি। আৰু শুনা, তুমি প্ৰেছাৰৰ টেবলেট ৰেগুলাৰ খাবা আকৌ, মই সদায় তোমাক ফোন কৰি খবৰ ৰাখিম আকৌ, মই তোমালৈ ফোনকৈ কৰি থাকিম আকৌ। তোৰ সপোন আছিল তই শিক্ষকতাটো এৰি নিদিয়াৰ, এতিয়া সিহঁতে বিচাৰিছে তই চাকৰিটো এৰি দিয়াটো, মোক বেয়া নাপাবি। তই সকলো সুখ, তোৰ বিচৰা সকলোবোৰ এৰি তই সেইখন ঘৰলৈ বিয়া হৈ যাবলৈ ওলাইছ। কিন্তু মা, তুমিয়েচোন সৰুতে মোক শিকাইছিলা, কিবা এটা পাবলৈ হ'লে কিবা এটা হেৰুৱাবই লাগিব ন,
ইমানে খুন ঘৰৰ মানে ভাল ঘৰৰ মানুহ চহৰৰ পাইছোঁ, গতিকে মই সেইটো এৰিছোঁ আৰু। দিয়া, সেইটো পাইছোঁ যেতিয়া মোৰ চাকৰিটো এৰি দিছোঁ আৰু। হ'ব দিয়া মা, তুমি কিন্তু নোৱাৰোতে কণাৰ কথা নকৰিবা দেই। তুমি যদি কণা কথা কৰা মোৰ বিয়া হ'বকে মন নাযায়। হ'ব দে, বুকতে শিল এটা বান্ধি ল'ম, নাকানো মই। তই গা ধুবৰ বাবে সাজু হৈ আছে নহয়? অঁ আছো মা। সকলোবোৰ শেষ কৰি দিলে মায়ে। বোপায়ে অতে এনেকে কানি কাটি ভিতৰতে সোমাই কি পাবি হা? তাইতো সঁচাকৈ ভালেই পোৱা নাছিলে। ৰ'দালিয়ে যদি তোক সঁচাকৈ ভাল পাইছিলে তেতিয়াহ'লেহে মই কথাটো কোৱা কেইদিনো হ'ল। এতিয়া তাই চহৰৰ একেবাৰে ভাঙি লোৱাৰ পৰা বিয়া হৈ যাবলৈ ওলালিয়েচোন। আজি বিয়াইচোন হা? তই নিজকে কষ্ট দি কি লা? তাইয়ে তোক সঁচাকৈ ভাল পোৱা নাছিলে, তৎক্ষণাতে তোক এৰি থৈ গুচি যাব পাৰিলে। আকৌ সেয়া এৰি থৈ যোৱাৰ পিছতে তাই বিয়া সিদ্ধান্ত হ'লি? এই এজনী সাধাৰণ ছোৱালীৰ কাৰণে, দৰিদ্ৰ ঘৰ সাধাৰণ ছোৱালী এজনীৰ কাৰণে ভিতৰতে সোমাই এনেকৈ কানি কাটি নোখোৱা নোবোৱাকৈ কাম নাই আৰু। মা, সঁচা ভালপোৱা শব্দটো তোমাৰ মুখত শোভা নাপায়। তোমাৰ মুখত শোভা পায় ধনী অহংকাৰ, গৌৰৱ, গাম্ভীৰ্য, ধনীৰ দুখীয়া, এইবোৰ শব্দ। ধনী দুখীয়া বাচা তুমি, তুমি কি বুজিবা সঁচা ভালপোৱা? তাই সঁচা মোক ভাল পাইছিলে বাবে এইখিনি ত্যাগ কৰিলে। তুমি বিচাৰিছিলা নহয় তাইক সঁচা ভালপোৱাৰ প্ৰমাণ, মোক সঁচা ভালপোৱাৰ প্ৰমাণ বিচাৰিছিলা নহয় তুমি তাইক। তাই প্ৰমাণ দি থৈ গ'ল সঁচা ভালপোৱাৰ। ৰ'দালিৰ গাত কোনো দোষ নাই, সকলো দোষ তোমাৰ। গতিকে তুমি এতিয়া মোৰ ওচৰৰ পৰা আঁতৰি যোৱা। মোৰ জ্বলাজুইত ঘিউ নাঢালিবাহি, এনেও তোমাক মোৰ দেখিবৰ মন নোযোৱা হৈ আছে, আৰু মোৰ মনত তুমি বেয়া নহবা। তই এজনী দৰিদ্ৰ ঘৰৰ সাধাৰণ ছোৱালীৰ কাৰণে মাৰ কেনেকৈ কথা কৈছ হা? ৰ'দালি দৰিদ্ৰ হ'ব পাৰে, কিন্তু মোৰ কাৰণে তাই সাধাৰণ ছোৱালী নহয় মা। তাই মোক বহুত ভাল পাইছিলে, আৰু ময়ো। ৰ'দালিৰ জীৱন ধ্বংস কৰাৰ লগতে তুমি নিজৰ পুত্ৰৰ জীৱনো ধ্বংস কৰিলা মা। তুমি নাভাবিবা ৰ'দালিক তুমি মোৰ জীৱনৰ পৰা আঁতৰাই পঠিয়াই তোমাৰ পুত্ৰক তুমি সুখত পাবা বুলি। মই কেতিয়াও সুখী হ'ব নোৱাৰোঁ ৰ'দালি অবিহনে। আৰু শুনা, তুমি তোমাৰ সেই আগৰ হাঁহিমুখীয়া মাধুৰ্য কেতিয়াও ঘূৰাই নোপোৱা। এতিয়া মোৰ ওচৰৰ পৰা যোৱা তুমি। কিমান দিন হ'ল, আজি তিনিদিন তই একেৰাহে একো এটা মুখত দিয়া নাইকিয়া। এনেকৈ হ'লে কেনেকৈ হ'ব হা? তাই সুখী নহয় বুলি ভাবিছ? ধনী ঘৰৰ ল'ৰাৰ লগত চহৰৰ ল'ৰাৰ লগত হলি গলি কৰি একদম সুখী হৈ পৰিব দুদিনতে? তই ইয়াতে চুকত সোমাই থাকোঁতেই যাব? মাজনী হয়তো বেয়াটো চিন্তা নকৰোঁ মই, ভালটো চিন্তা কৰিলে বেয়া পাইছ এতিয়া মোক। মা, তোমাৰ ল'ৰাক যদি তুমি জীয়াই থকাটো বিচাৰিছা তেতিয়া তুমি এই মুহূৰ্তত মোৰ ওচৰৰ পৰা যোৱাচোন। তুমি কি বুজিবা মা, ৰ'দালিয়ে মোক কিমান সঁচা ভাল পাইছিলে। তুমি তাইক সঁচা ভালপোৱাৰ প্ৰমাণ দিবলৈ কৈছিলা মোক এৰি দিবলৈ, গতিকে তাই প্ৰমাণ দিলে। কিন্তু তাই মোৰ লগত কণ্টেক্টহে ৰখা নাইকিয়া। মোক ভাল নাপাওঁ বুলি তাই কৈ থৈ যোৱা নাই, তাইৰ মনত মই সদায় থাকিম। আৰু মই জানো তাই সুখী হ'ব নোৱাৰে বেলেগৰ লগত যেনেকৈ মই সুখী হ'ব নোৱাৰোঁ। কিয় দুটা জীৱন ধ্বংস কৰিলা তুমি মা? তোমাৰ পুত্ৰৰ লগতে ৰ'দালিৰ জীৱনো কিয় ধ্বংস কৰিলা? ইমান দৰিদ্ৰ যদিও হাঁহিমুখে থকা সেই ছোৱালীজনী তুমি জীৱন ধ্বংস কৰি পেলালা মা। তোমাক ভগৱানে কেতিয়াও ক্ষমা নকৰে। ৰ'দালি, তই মোক পাহৰিব লাগিব, তই সুখী হ'ব লাগিব। মোক পাহৰিলেহে তই সুখী হ'ব পাৰিবি। তই মোক পাহৰিবই লাগিব ৰ'দালি, তই সুখী হ। তোৰ আজি বিয়া, মই মোৰ ফালৰ পৰা তোলৈ অজস্ৰ মৰম পঠাইছোঁ আৰু ভগৱানৰ ওচৰত প্ৰাৰ্থনা কৰিছোঁ তই সুখী হ'বি সদায়। মিছ ইউ ৰ'দালি, মিছ ইউ। ভাইটি ডাঙৰ হ'ল যদিও সি বহু কথা সৰু হৈ আছে, তাক ভালকৈ বুজাই দিবা। কেতিয়াবা সি কিবা খং কৰিলেও তুমি তাৰ ওপৰত খং নকৰিবা, অভুন পাতি নাথাকিবা, তুমি তাক বুজাইহে দিবা। আৰু শুনা, নিৰ্মালীক মোক মৰম কৰাৰ দৰেই কৰিবা। মই তোমাৰ ছোৱালী, মোক মৰম কৰাৰ দৰে তুমি তোমাৰ বোৱাৰীজনীকো মৰম কৰিবা। তুমি ভালে থাকিবা মা, মই তোমাৰ খবৰ ৰাখি থাকিম মা। হ'ব মাজনী, তই মাথো সুখেৰে থাকিবি, আগৰ সকলোবোৰ কথা পাহৰি তই সুখী হ'বি। এনেই সুখী হোৱাৰ অভিনয় নকৰিবি মাজনী, সুখী হ'বলৈ চেষ্টা কৰিবি। আগৰ কথাবোৰ পাহৰি যাবি মাজনী, যিটো ভাগ্যত নাই সেইটো আমিতো বলেৰে আনিব নোৱাৰোঁ অ' মাজনী। নাই মা, সেইবোৰ কথা মনত পেলাই মই মোৰ সংসাৰখন বেয়া হ'ব নিদিওঁ মা। হ'ব দিয়া মা, তুমি মোৰ কথা চিন্তা কৰি নাথাকিবা বেছিকৈ, মাথো তুমি সুখত থাকিবা মা। বাইদেউ, তই সুখত থাকিবি, মই তোৰ ওচৰলৈ গৈ থাকিম, তই অলপো চিন্তা নকৰিবি।
তোরে ভাইটি রণ সদায় তোর থাকিব। তই চিন্তা নকৰিবি, তোর বিপদ মোক পাবিয়েই। তই তোর বিপদ নোহোৱাটোকে বিচাৰিছো। যদিও কেতিয়াবা তোর বিপদ হয়, মই তোর সদায় থাকিম। তই চিন্তা নকৰিবি, তই মোৰ কাৰণে বহু কৰিলি, এতিয়া মই তোর কাৰণে কৰাৰ সময় আহি গ'ল বা। তই চিন্তা নকৰিবি বা, রণ সদায় তোর থাকিব, তোর ভাইটি সদায় তোর থাকিব। যাবা যাম।